डियर स्टूडेंट्स, मरमर छात्र छात्री सकल, आज मैं सप्तम श्रेणी छात्र छात्र गणित एटी पाठ आलोचना ऊल्सो और आज मैं आलोचना आगरवा पाठी हल गणित अष्टम अध्याय परिमाण तुलना। आशा करूँ तुम लोग सकुए मनोज दी शुनबा और जीखिनि दरकारी कथा सेखिनि बहीत लिखि राखिबा। परिमाणर तुलना, इता परिमाणर तुलना बुली कले आमि आसलते दुटा एके जातीय राखि बा संख्या दुटा अनुपात लुवाके बुझु। अनुपातर द्वारा दुटा राखिर परिमाणर तुलना करा हय। इता तार आगते आमि जानि लब लागिब जे अनुपात कि बा अनुपात आमि केनेके लब लगे। दुटा एक राशि जदि आमी राशि दुटा ए और बी लम तेने होले राशि दुटार अनुपात बुझाबले आमी अनुपात चिन्ह व्यवहार करूँ राशि दुटार मजत आरु आमी ए अनुपात बीरे आमी राशि दुटा अनुपात बुझाऊं आरु ए अनुपात बी अर्थ हल ए बाय बी अर्थात ए भग्नांश द्वारा ए बाय बी भग्नांश द्वारा आम अनुपात बुझाऊं। एतिया आम जानिबलगिया कथा हल जे अनुपात बा दुटा संख्यार परिमाण तुलना करिबलै फले एककबोर एके हब लागिब। तार माने एके एकक विशिष्ट दुटा संख्यार माजतेहे आम अनुपात लब पारो। दुटा भिन्न एकक जदि थाके बा दुटा भिन्न राशिर माजत आमि अनुपात लब नोवारो। गतिके दुटा संख्यार परिमाणर तुलना करिबलै होले एककबोर एकै हब लागिब। एतिया आमि उदाहरणर सहायत आमि अनुपात निर्णय करू। इयाते तोमालोके देखिसा जे प्रथम आसे 14 आरु 56 र अनुपात उलियाब दिसे और द्वितीय प्रश्न आसे 2 मीटर और 75 सेन्टीमिटार अनुपात उलियाब लगे। आम प्रथम तो समाधान कर प्रथम तो निर्णय अनुपात हब फोर्टीन इज टू 56 चौध अनुपात छाप्पन्न। इक आम भग्नांश लो छाप्पन्न भगर चौध 14 बाय 56। एतिया आम इक कि करिम लघिष्ट आकार लम। लघिष्ट आकार निबले हले आमि दुई पक्षक तार माने लब और हरक आमि एके संख्यारे हरण करिब लागिब बा दुयुटारे साधारण उत्पादकरे हरण करिब लागिब। आमि जदि दुयरे हरण करू तेने हले आमि दिब पारो सात बार और तलक जदि दुयरे हरण करू तेने होले आमी ऊपरत पाम सात और तलत पाम अठाईस। आको जदि आमी हरण करूँ आमी देखिसो जे दुइटाके आमी एके संख्यारे आको हरण करिब पारो कारण खातक आमी जदि एकबार हरण करूँ आरु अठाईसक आमी चारिबार। गतिके आमी भग्नांशटो पालो 1/4 अर्थात आमी अनुपात पालो 1:4। गतिके आमि 14 आरु 56 र अनुपात पालो 1:4। तोमालोके निश्चय धरिब पारिसा अनुपात केनेके उलियाब लागे। एतिया आमि द्वितीय प्रश्नलै आहु। द्वितीय प्रश्न जदि भालके मन करा दिया आछे 2 मिटार आरु 75 सेन्टिमिटार। एइ दुइटाते आको एकक बेलेक बेलेक एकेटा राशि हय किन्तु एकक बेलेक बेलेक। एने क्षेत्रत आमि कि करिम दुयुटा एकक एके बनाइलो। हय आमि 2 मिटारक सेन्टिमिटार लै जाम नतुबा
सेन्टिमिटारक 75 सेन्टिमिटारक आमि मिटार लै परिवर्तन करि आमि इयात 2 मिटारक सेन्टिमिटार लै परिवर्तन करि आमि अनुपात उलियाम এতিয়া প্রথমে আমি 2 মিটারক সেন্টিমিটার লৈ পৰিৱৰ্তন কৰিম আমি জানো 1 মিটার সমান 100 সেন্টিমিটার গতিকে 2 মিটারত হ'ব 2 পূৰণ 100 অৰ্থাৎ 200 সেন্টিমিটার এতিয়া আমি দুইটাৰ অনুপাত লম নিৰ্ণয় অনুপাত निर्णय अनुपात हम जी 2 मिटार हल प्रथम अंश गति के दुश तो प्रथम लिखीम दुश अनुपात 75 इक आम जो भग्नांश लियो तेने 200/75 हम इतना इक आम हरण पार इतना आम जो हरण करूँ आम पासे हरण कर पासे जो हरण करूँ पाँच चार गुण बीस ऊपर पाल चल्लिश तलत पाँच एगुण पाँच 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 गुण पचिश गति के पाल तलत पाल पंदर ऊपर पाल चल्लिश आको आम देखी जो चल्लिश और पंदरक आको पासे हरण पार्टी आको हरण करूँ पासे पाँच आठ गुण चल्लिश पाँच तीन गुण पंदर गति के पाल 8/3 आम भग्नांश तो पाल 8/3 अर्थात अनुपात हम 8:3 तुम लोग देखीसा जे आम प्रथम किलो आको मैं कैसा प्रथम आम 2 मिटारक सेन्टिमिटार निल जीत एकक बेलेग बेलेग गए बेलेग बेलेग एकक राशि आम अनुपात उलियब नो সেইকাৰণে আমি প্ৰথমে কি কৰিলোঁ 2 মিটাৰক আমি সেন্টিমিটাৰ লৈ নিলোঁ 2 মিটাৰ সমান 200 সেন্টিমিটাৰ তাৰ পিছত আমি কি কৰিলোঁ অনুপাত ললোঁ গতিকে 200 অনুপাত 75 আগ আমি ভগ্নাংশ লৈ প্ৰথমে পৰিৱৰ্তন কৰিলোঁ তাৰ পিছত আমি হৰণ কৰিলোঁ বা লঘিষ্ঠ আকাৰ লৈ নিলোঁ আৰু লঘিষ্ঠ ৰূপ পালোঁ আমি 8/3 অৰ্থাৎ আমি অনুপাত পালোঁ 8:3 গতিকে এনেকৈয়ে আমি অনুপাত উলিয়াব পাৰো এতিয়া ইয়াৰ পিছত আমি শিকিম সমতুল্য অনুপাত সমতুল্য অনুপাত কি যদি দুটা অনুপাত সমান হয় বা দুটা অনুপাতৰ মান সমান তেনেহলে আমি সেই অনুপাত দুটাক সমতুল্য অনুপাত বুলি কওঁ যেনে যদি আমি h টু b a আৰু b ৰ অনুপাত আৰু c আৰু d ৰ অনুপাত যদি একে পাওঁ বা সমান হয় তেনেহলে আমি কব পাৰো যে a অনুপাত b আৰু c অনুপাত b d এই দুটা অনুপাত সমতুল্য এতিয়া আমি এটা উদাহৰণৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ তোমালোকে দেখিছা যে এটা প্ৰশ্ন দিয়া আছে যে 3:4 আৰু 5:4 এই দুটা অনুপাত সমতুল্য হয়নে এটা আমি সমতুল্য হয়নে নহয় কেনেকে জানি তার কারণে আমি কি করিম যে দুইটা অনুপাত আমি প্রথমে ভগ্নাংশ লৈ নিম ভগ্নাংশ একে হয়নে নহয় আমি পরীক্ষা করে চাম এটা সাবা এটা মই সমাধান করে আছো আমি 3:4 যদি আমি ভগ্নাংশ লৈ লিখো তেনেহলে ভগ্নাংশ লৈ যদি পৰিৱৰ্তন কৰো তেনেহলে 3/4 হ'ব আৰু 4:5 যদি মই ভগ্নাংশ লৈ লিখো তেনেহলে এয়া হ'ব 4/5 গতিকে দুইটাকে আমি সমান বনাবলৈ চেষ্টা কৰিম তো তাৰ কাৰণে আমি দুইটাৰ হৰ সমান বনাম প্ৰথমে দুইটা ভগ্নাংশৰে হৰত আছে এটাৰ আছে 4 আনটোৰ আছে 5 তে দুইটা ভগ্নাংশৰ হর যদি আমি একে বনাব লাগে বা একে সমান বনাব লাগে তেতিয়া আমি সদায়
লসাগুৰ সহায় ল'ব লাগিব। গতিকে চাৰি আৰু পাঁচৰ লসাগু হ'ব টুৱেণ্টি, বিশ। এতিয়া আমি এই দুয়োটা হৰ আমি বিশলৈ পৰিৱৰ্তন কৰিম। এতিয়া চাৰিৰ পৰা যদি আমি বিশ পাব লাগে বা টুৱেণ্টি পাব লাগে, তেনেহ'লে আমি চাৰিৰ লগত পাঁচ পূৰণ কৰিব লাগিব। গতিকে আমি পাঁচ পূৰণ কৰিলোঁ, প্ৰথম ভগ্নাংশৰ হৰ আমি বিশ বনাবলৈ পাঁচ পূৰণ কৰিলোঁ, আৰু যিহেতু আমি হৰৰ লগত পাঁচ পূৰণ কৰিলোঁ, গতিকে সেই ভগ্নাংশৰ লবৰ লগতো আমি পাঁচ পূৰণ কৰিব লাগিব। গতিকে পাঁচ পূৰণ কৰিলোঁ, গতিকে আমি পালোঁ, ওপৰত পালোঁ আমি পোন্ধৰ, তলত পালোঁ আমি টুৱেণ্টি, বিশ। ঠিক একেদৰে আমি দ্বিতীয় ভগ্নাংশৰ হৰ আমি বিশ বনাম বা টুৱেণ্টি। গতিকে বিশ বনাবলৈ আমি কি কৰিব লাগিব, এই পাঁচৰ লগত আমি চাৰি পূৰণ দিব লাগিব। গতিকে আমি চাৰি পূৰণ দিলোঁ, যিহেতু তলত চাৰি পূৰণ দিলোঁ, লবৰ লগতো আমি চাৰি পূৰণ দিব লাগিব, চাৰি পূৰণ দিলোঁ, আৰু তাৰপিছত আমি সৰল কৰি পালোঁ যে হৰ বিশ, ওপৰত লগ ষোল্ল। এতিয়া আমি দেখিলোঁ যে দুয়োটা ভগ্নাংশৰ হৰ একেই, কিন্তু লব বেলেগ বেলেগ। যিহেতু দুটা ভগ্নাংশৰ হৰ একেই কিন্তু লব বেলেগ বেলেগ, গতিকে এই দুটা ভগ্নাংশ সমান নহয়। দুটা ভগ্নাংশ আমি তেতিয়াহে সমান বুলি ক'ম যেতিয়া দুয়োটা ভগ্নাংশৰ হৰ একে হোৱাৰ লগতে লব দুটাও একে হয়। যিহেতু এই দুটা ভগ্নাংশৰ আমি হৰ একে পালোঁ, কিন্তু লব বেলেগ বেলেগ পালোঁ, এটাত পালোঁ পোন্ধৰ, আনটোত পালোঁ ষোল্ল, গতিকে এই দুটা ভগ্নাংশ সমান নহয়। অৰ্থাৎ এই দুটা ভগ্নাংশ সমান নহয়, তাৰ অৰ্থ হ'ল তিনি তিনি অনুপাত চাৰি আৰু চাৰি অনুপাত পাঁচ, এই দুটা অনুপাত সমান নহয়। অৰ্থাৎ আমি ক'ব পাৰোঁ তিনি অনুপাত চাৰি আৰু চাৰি অনুপাত পাঁচ দুটা সমতুল্য নহয়। আপোনালোকে ধৰিব পাৰিছা সমতুল্য কিয় নহ'ল? কাৰণ এই দুটা অনুপাত আমি ভগ্নাংশলৈ নিলোঁ, তাৰপিছত দেখিলোঁ যে সেই ভগ্নাংশ দুটা সমান নহয়। যিহেতু ভগ্নাংশ দুটা সমান নহয়, গতিকে এই দুটা অনুপাতো সমান নহয়, অৰ্থাৎ এই অনুপাত দুটা সমতুল্য নহয়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় বুজি পাইছা যে সমতুল্য হয় নে নহয় আমি কেনেকৈ পৰীক্ষা কৰিব লাগে। এতিয়া আমি অনুশীলনী আৰম্ভ কৰোঁ। আঠ দশমিক এক অনুশীলনীত দিয়া আছে যে অনুপাতবোৰ উলিওৱা। অলপ আগতে আমি কৰিছিলোঁ, তথাপি আমি দুটামান অংক কৰি চাওঁ। প্ৰথম দিয়া আছে পাঁচ কিলোমিটাৰ আৰু পাঁচশ মিটাৰ। ইয়াত আমি কি কৰিম, যিহেতু কিলোমিটাৰ আৰু মিটাৰত আছে, গতিকে আমি এটা আমি আনটোলৈ পৰিৱৰ্তন কৰিম। মিটাৰ হয় কিলোমিটাৰ আমি মিটাৰলৈ নিম বা মিটাৰ আমি কিলোমিটাৰলৈ নিম, আমাৰ বেছি সহজ হ'ব কিলোমিটাৰৰ পৰা মিটাৰলৈ নিয়া। আমি এতিয়া প্ৰথমে কৰিম, গতিকে আমি পাঁচ কিলোমিটাৰক আমি মিটাৰলৈ নিম। যিহেতু এক কিলোমিটাৰত এহেজাৰ মিটাৰ, গতিকে পাঁচ কিলোমিটাৰত হ'ব পাঁচ পূৰণ এহেজাৰ মিটাৰ, গতিকে আমি পালোঁ পাঁচ হাজাৰ মিটাৰ, পাঁচ হাজাৰ মিটাৰ। এতিয়া আমি অনুপাত ল'ব পাৰোঁ, এতেকে নিৰ্ণয় অনুপাত হ'ব নিৰ্ণয় অনুপাত হ'ব যিহেতু পাঁচ কিলোমিটাৰ প্ৰথম অংশ, গতিকে আমি পাঁচ হাজাৰটো আমি আগত লিখিম আৰু দ্বিতীয়তে আমি লিখিম পাঁচশ। ইয়াত এটা কথা মন কৰিব লাগিব তোমালোকে, যেতিয়া আমি অনুপাত ল'ম তেতিয়া কিন্তু আমি এককবোৰ নিলিখোঁ। ইয়াত চোৱা, আমি পাঁচ হাজাৰৰ লগত আমি কিলোমিটাৰ বা মিটাৰ লিখা নাই আৰু পাঁচশৰ লগত আমি মিটাৰ লিখা নাই, গতিকে এই কথা তোমালোকে
জানিব লাগিব যে যেতিয়া আমি অনুপাত লম তেতিয়া আমি এককবোৰ নিলিখো। এতিয়া ইয়াক যদি আমি ভগ্নাংশ লৈ নিওঁ তেনেহলে 5000 বাই 500 হ'ব। এতিয়া আমি সহজে ইয়াক আমি হৰণ কৰিব পাৰোঁ, আমি শূন্য এটা কাটি দিলোঁ, আকৌ পাঁচেৰে যদি আমি হৰণ কৰোঁ ওপৰত হ'ব 10, তলত এবাৰ, কাৰণ 5 এগুণ 5, 5 10 গুণ 50, গতিকে আমি ভগ্নাংশ পালোঁ 10/1। 10/1 মানে আমি লিখিব পাৰোঁ 10:1, অৰ্থাৎ 10:1। গতিকে আমি পালোঁ যে 5 কিলোমিটাৰ আৰু 500 মিটাৰৰ অনুপাত 10:1। এতিয়া আমি দ্বিতীয় প্ৰশ্নলৈ চাওঁ। দ্বিতীয় আছে চোৱা 6 সপ্তাহ আৰু 21 দিন। 6 সপ্তাহ আৰু 21 দিন, ইয়াত আমি কি কৰিব লাগিব? আগৰ দৰে আমি হয় সপ্তাহক দিনলৈ নিব লাগিব বা দিন সপ্তাহলৈ। আমাৰ বেছি সহজ হ'ব সপ্তাহ দিনলৈ নিয়া। গতিকে আমি কি কৰিম, প্ৰথমে ছয় সপ্তাহক আমি দিনলৈ নিম, যিহেতু আমি জানো এসপ্তাহত 7 দিন, গতিকে 6 সপ্তাহত 6 × 7 দিন অৰ্থাৎ 42 দিন। এতেকে নিৰ্ণয় অনুপাত হ'ব 6 সপ্তাহ প্ৰথম অংশ, গতিকে আমি 42 আগত লিখিম আৰু আমি এককবোৰ নিলিখোঁ 42:21। আৰু ইয়াক যদি আমি ভগ্নাংশলৈ নিওঁ 42/21 ভগ্নাংশলৈ নিলে হ'ব 42/21। এতিয়া আমি কি কৰিম, হৰণ কৰিম, একে সংখ্যাৰে আমি হৰণ কৰিম বা সাধাৰণ উৎপাদকৰে আমি হৰণ কৰিম। আমি যদি হৰণ কৰোঁ কিহেৰে কৰিব পাৰোঁ? ভালকৈ যদি চোৱা, আমি দুইটা সংখ্যাকে আমি 3ৰে হৰণ কৰিব পাৰোঁ। প্ৰথম আমি 3ৰে হৰণ কৰিলে কি পাম? আমি ওপৰত পালোঁ 3ৰে যদি আমি 42 হৰণ কৰোঁ তেনেহ'লে আমি 14 পাম, আৰু ইয়াক যদি হৰণ কৰোঁ 3×7 = 21 পালোঁ। আকৌ আমি দেখিলোঁ যে 7ৰে আমি দুইটা সংখ্যাকে আমি কি কৰিব পাৰোঁ, হৰণ কৰিব পাৰোঁ, 7×7, 7×2=14। গতিকে আমি ভগ্নাংশ পালোঁ 2/1, অৰ্থাৎ আমি অনুপাত পালোঁ 2:1। গতিকে 6 সপ্তাহ আৰু 21 দিনৰ অনুপাত হ'ব 2:1। এতিয়া আমি তাৰ পিছৰ অংকলৈ যাওঁ। তোমালোকে নিশ্চয় এইটো বুজি পাইছা, আশা কৰোঁ তোমালোকে বুজি পাইছা। এতিয়া 30 দিন আৰু 210 ঘণ্টা, ইয়াতো একে আমি 30 দিনক ঘণ্টালৈ পৰিৱৰ্তন কৰিম। 30 দিনক যদি আমি ঘণ্টালৈ পৰিৱৰ্তন কৰোঁ কি হ'ব, এদিনত 24 ঘণ্টা, গতিকে 30 দিনত কি হ'ব, 30×24। ঠিক একেদৰে আমি কৰিব পাৰোঁ, ত্ৰিশ দিন সমান 30×24 ঘণ্টা। যিহেতু এদিনত 24 ঘণ্টা, গতিকে 30 দিনত 30×24 ঘণ্টা আমি এইটো পূৰণ কৰিব পাৰোঁ। গতিকে আমি পালোঁ 720 ঘণ্টা। এতিয়া আমি অনুপাত ল'ব পাৰোঁ, এতেকে নিৰ্ণয় অনুপাত 3:1 হ'ব। যিহেতু 30 দিন প্ৰথম অংশ, গতিকে আমি 720টো প্ৰথমে লিখিম, তাৰপিছত লিখিম আমি 210। ভগ্নাংশত যদি আমি লৈ যাওঁ তেনেহ'লে 720/210 হ'ব, 210 হ'ব। এতিয়া আমি ইয়াক হৰণ কৰিব পাৰোঁ, 0,0 কাটি দিব পাৰোঁ। 3ৰে যদি আমি হৰণ কৰোঁ 3×7=21, 3ৰে যদি হৰণ কৰোঁ
আমি পালোঁ চৌব্বিছ, 72ক যদি আমি 3ৰে হৰণ কৰোঁ তেতিয়া আমি কি পাওঁ, 24 পাওঁ। আমি পালোঁ সাত ভাগৰ 24, 24/7, অৰ্থাৎ আমাৰ অনুপাত হ'ল 14:7, 24:7। গতিকে আমি 30 দিন আৰু 210 ঘণ্টাৰ অনুপাত পালোঁ 24:7। গতিকে এনেকৈ আমি অনুপাত উলিয়াব পাৰোঁ। এতিয়া তোমালোকক মই ঘৰৰ কাৰণে দুটা অংক দিছোঁ, ঘৰৰ কাম হিচাপে তোমালোকে ঘৰত কৰিবা। প্ৰথমটো চোৱা, তাৰপিছতে 12 মিটাৰ আৰু 100 চেণ্টিমিটাৰ তোমালোকে নিশ্চয় গম পাইছা কি কৰিব লাগিব। আৰু তাৰপিছত আছে 7 বছৰ আৰু 18 মাহ, ইয়াতে তোমালোকে বছৰ মাহলৈ নিবা আৰু তাৰপিছত অনুপাত উলিয়াবা। ইয়াৰ পিছত তোমালোকৰ অনুশীলনী 8.1ৰ 2 নম্বৰ অংকলৈ চোৱা। 2 নম্বৰত আছে তলৰ অনুপাতবোৰ সমতুল্য হয়নে নহয় পৰীক্ষা কৰা, বিচাৰ কৰিব দিছে তোমালোকৰ অনুশীলনী 8.1ৰ 2 নম্বৰ অংক। আমি ইয়াতে 4টা অংক আছে, আমি 1টা অংক আগতেই কৰিছোঁ আৰু 1টা অংক কৰি চাওঁ আহা। আমি 2 নম্বৰৰ 2টো কৰি চাওঁ আহা। 7:15 আৰু 21:45, এই দুটা সমতুল্য হয়নে নহয় পৰীক্ষা কৰি চাব দিছে। আমি আগতেই কৰিছোঁ আৰু এবাৰ কৰি চাওঁ। আমি সমতুল্য হয়নে নহয় পৰীক্ষা কৰিবলৈ আমি কি কৰিব লাগিব, অনুপাত দুটাক আমি ভগ্নাংশলৈ আনিম আৰু সেই ভগ্নাংশ দুটা সমান হয়নে নহয় চেষ্টা কৰিম বা চাবলৈ চেষ্টা কৰিম। প্ৰথম অনুপাতৰ ভগ্নাংশ হ'ব 7/15 আৰু দ্বিতীয় অনুপাতৰ ভগ্নাংশৰ ৰূপ হ'ব 21/45। এতিয়া আমি চেষ্টা কৰিম দুইটা সমান বনাবলৈ। আৰু ইয়াৰ আগতে মই কৈছিলোঁ দুটা ভগ্নাংশ সমান বনাবলৈ যাওঁতে আমি কি কৰিব লাগিব, প্ৰথমে হৰটো সমান বনাই ল'ব লাগিব। এতিয়া হৰ দুইটাৰে হৰ এতিয়া সমান হৈ থকা নাই, এটাত আছে 15 আনটোত আছে 45। এই দুটা সমান বনাবলৈ আমি কি কৰিব লাগিব, দুইটাৰে লসাগু ল'ব লাগিব। আৰু যদি লসাগু লওঁ আমি তিনিৰে যদি আমি হৰণ কৰোঁ 3×5 = 15, 3×15 = 45, আকৌ যদি আমি 5ৰে হৰণ কৰোঁ, গতিকে আমি দেখিলোঁ 5×3 = 15, 15×3 = 45, লসাগু কি পালোঁ, 45 পালোঁ। গতিকে আমি দুইটা ভগ্নাংশৰ হৰ আমি 45 বনাবলৈ চেষ্টা কৰিম। এতিয়া 15ক যদি আমি 45 বনাব লাগে তেনেহ'লে আমি 15ৰ লগত 3 পূৰণ দিব লাগিব। আৰু যিহেতু 3 পূৰণ দিলোঁ হৰৰ লগত, গতিকে আমি লবৰ লগতো 3ৰে পূৰণ দিব লাগিব। গতিকে আমি পূৰণ দিলোঁ 3, দুইটাতে সৰল কৰি আমি পাওঁ 45। এতিয়া আমি দেখিলোৱে যে এই ভগ্নাংশটো ইয়াৰ লগত সমান, গতিকে ইয়াত আমাৰ কৰিবলগীয়া নাই। আৰু যদি আমি কৰোঁ তেনেহ'লে আমি 1ৰে পূৰণ দিব লাগিব, কাৰণ 45ৰ পৰা আকৌ আমি 45 পাবলৈ আমি 1 পূৰণ দিলেই হ'ব। গতিকে আমি পালোঁ। এতিয়া আমি দেখিলোঁ যে দুয়োটা ভগ্নাংশ আমি হৰ সমান কৰোঁতে আমি কি পালোঁ, ভগ্নাংশ দুটাৰ লব দুটাও সমান পালোঁ। গতিকে যদি দুটা ভগ্নাংশৰ হৰ আৰু লব একে হয় ভগ্নাংশ দুটা সমান, যিহেতু ভগ্নাংশ দুটা আমি সমান পালোঁ এতেকে ইয়াতে আমি পালোঁ
এই ভগ্নাংশ দুটা সমান। অর্থাৎ যেহেতু 7/15 আর 21/45 এই ভগ্নাংশ দুটা সমান, গতিকে এই অনুপাত দুটাও কি হব, সমান হব। অর্থাৎ যেহেতু অনুপাত দুটা সমান, অর্থাৎ এই অনুপাত দুটা সমতুল্য। এতেকে আমি কব পাৰো যে 7:15 আর 21:45 দুটা সমতুল্য সমতুল্য অনুপাত। তোমালোকে নিশ্চয় ধৰিব পাৰিছা আমি কি কৰিলোঁ, অনুপাত দুটাক প্ৰথমে ভগ্নাংশলৈ নিলোঁ, তাৰ পিছত আমি ভগ্নাংশ দুটাৰ হৰ সমান বনাবলৈ চেষ্টা কৰিলোঁ। আৰু হৰ সমান বনাওঁতে আমি দেখিলোঁ যে ভগ্নাংশ দুটাৰ লগ দুটাও কি হ'ল, সমান হ'ল। অৰ্থাৎ ভগ্নাংশ দুটা সমান, তাৰ অৰ্থ হ'ল যে অনুপাত দুটা সমান, অৰ্থাৎ অনুপাত দুটা সমতুল্য। এতিয়া আমি ইয়াৰ পিছৰ অংশ শতাংশলৈ যাম। তাৰ এই শতাংশ বুজোৱাৰ আগতে মই আৰু এটা অংক কৰিব চেষ্টা কৰি আছোঁ তোমালোকৰ অনুশীলনী 8.1ৰ 3 নম্বৰ। ইয়াত দিয়া আছে যে তিনিটা জ্যামিতি বাকচৰ দাম 33 টকা। তোমালোকে কিতাপত চাই লোৱা যে তিনিটা জ্যামিতি বাকচৰ দাম 33 টকা, 286 টকাত কিমানটা বাকচ পোৱা যাব। আমি এই 3 নম্বৰ 8.1 অনুশীলনীৰ 3 নম্বৰ অংকটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। আহা, তিনিটা জ্যামিতি বাকচৰ দাম 33 টকা। আমি আৰু আমাক উলিয়াব দিছে 286 টকাত কেইটা বাকচ পোৱা যাব। আমি ধৰি লওঁ, ধৰা হ'ল টকাত এক্সট্ৰা বাকচ পোৱা যাব। এই অংকটো আমি অকিক পদ্ধতিৰেও কৰিব পাৰোঁ, এটা বাকচৰ দাম উলিয়াই, বা 1 টকাত কেইটা বাকচ পোৱা যায় ঠিক তেনেকৈ 286 টকাত কেইটা বাকচ পাব পাৰে আমি তেনেকৈ অকিক পদ্ধতিৰেও আমি কৰিব পাৰোঁ। এতিয়া আমি অনুপাতৰ সহায়েৰে এইটো সমাধান কৰি উলিয়াম। আমি সেইকাৰণে ধৰি লৈছোঁ যে ধৰা হ'ল 286 টকাত এক্সট্ৰা বাকচ পোৱা যাব, আৰু আমাক দিয়া আছে যে তিনিটা বাকচৰ দাম 33 টকা। এতিয়া আমি ইয়াৰ পৰা এটা কথা আমি গম পাওঁ যে 3 আৰু 33, যিহেতু তিনিটা বাকচৰ দাম 33 টকা, গতিকে 3 আৰু 33ৰ অনুপাত এই এক্স আৰু 286 টকাৰ অনুপাতৰ সমান হ'ব। এতেকে আমি লিখিব পাৰোঁ যে তিনি অনুপাত 33 সমান, যিহেতু তিনিটা বাকচৰ দাম 33 টকা, গতিকে এইফালে আমাৰ হ'ব এক্সট্ৰা বাকচৰ দাম 286। এক্স কি আমি নাজানো, এটা অজ্ঞাত ৰাখি আমি ইয়াৰ মান উলিয়াব লাগে, গতিকে এই দুটা অনুপাত সমান হ'ব। ইয়াক যদি আমি সমাধান কৰোঁ তেনেহ'লে আমি পাম, ইয়াক যদি আমি ভগ্নাংশলৈ নিওঁ তেনেহ'লে 3/33 হ'ব, আৰু এইফালে হ'ব x/286। ইয়াক আমি হৰণ কৰি লঘিষ্ঠাকাৰলৈ নিব পাৰোঁ, 3 × 3 = 11, আমি ভগ্নাংশ পালোঁ 1/11, আৰু এইফালে হ'ব 2/286। এতিয়া আমি দুটা যদি ভগ্নাংশ সমান হয় তেনেহ'লে সিহঁতৰ বজ্ৰপূৰণো কি হ'ব, সমান হ'ব। গতিকে আমি বজ্ৰপূৰণ কৰিব পাৰোঁ। বজ্ৰপূৰণ কৰা মানে ইয়াৰ হৰৰ লগত দ্বিতীয় ভগ্নাংশ লবৰ লগত পূৰণ কৰা, গতিকে 11 × x = 1 × 286। ইয়াৰ পৰা আমি এক্সৰ মান উলিয়ালে আমি পাম 11 × 286
হৰণ কৰিব লাগিব। একেৰে 286ক পূৰণ কৰিলে 286 এ হ'ব। গতিকে 11 x equals to হ'ব। আমি যদি পক্ষান্তৰ কৰো পূৰণৰ পৰা পক্ষান্তৰ গলে সদায় কি হয় হৰণ। গতিকে 286 divided by 11 এটা আমি যদি হৰণ কৰো 11 যদি হৰণ কৰো 11 একবাৰ যাব আৰু ইয়াক 11 দুগুণ 22 আৰু ঠিকিল 6 গতিকে 11 আমি 6 বাৰ দিও 66 6 বাৰ যদি দিও তেনেহলে 66 হ'ব আমাৰ উত্তৰ আমি উত্তৰ পালো 26 26 বাই 1 অৰ্থাৎ x সমান আমি পালো 26 অৰ্থাৎ আমি কি পালো যে 286 টকাত আমি কেইটা বাকচ কিনিব পাৰো বা কেইটা বাকচ পোৱা যাব এই 26 টা বাকচ পোৱা যাব। আমি আকৌ কৈ আছো আমি কি কৰিলো এই অংকত যেহেতু তিনিটা বাকচৰ দাম 33 টকা আৰু আমাক উলিয়াব দিছে 286 টকাত কেইটা বাকচ পোৱা যাব। আমি অনুপাতৰ সহায়ত এই অংকটো সমাধান কৰিলো। ইয়াত আমি এটা কথা গম পাওঁ যে যিহেতু তিনিটা বাকচৰ দাম 33 টকা 3 আৰু 33ৰ অনুপাত আমি আৰু সেই এক্স যিহেতু আমি ধৰি লৈছোঁ এক্সট্ৰা বাকচ পোৱা যাব বুলি গতিকে এক্স আৰু 286ৰ অনুপাত সমান হ'ব। তাৰপিছত আমি সৰল কৰি এক্সৰ মান 26 বুলি পালোঁ। এতেকে আমাৰ বাকচৰ সংখ্যা হ'ব 26 আমি এনেকৈ সমাধান কৰিব পাৰোঁ। এতিয়া আমি ইয়াৰ পিছৰ অংশলৈ আহোঁ শতাংশ। শতাংশ মানে কি আমি পৰিমাণ তুলনা কৰা এটা সহজ উপায় হ'ল শতাংশ য'ত পৰিমাণক সদায় এশৰ লগত তুলনা কৰা হয়। আকৌ কৈছোঁ শতাংশ মানে হ'ল এটা তুলনা কৰা হয় পৰিমাণক তুলনা কৰা এটা সহজ উপায় য'ত পৰিমাণক সদায় এশৰ লগত তুলনা কৰা হয়। মই এটা উদাহৰণৰ সহায়ত বুজাবলৈ চেষ্টা কৰি আছোঁ। তোমালোকে দেখিছা ইয়াতে এটা প্ৰশ্ন দিছোঁ মই উদাহৰণ এটা যে এজন ছাত্ৰই গণিতৰ পৰীক্ষা এটাত 50ৰ ভিতৰত 41 পালে 50ৰ ভিতৰত 41 পালে আৰু আন এজন ল'ৰাই 25ৰ ভিতৰত 22 পালে 25ৰ ভিতৰত 22 পালে। এতিয়া কোনে ভাল ফলাফল দেখুৱায় বা দেখুৱালে এইটো যদি আমি অকল দুইটাৰ পোৱা নম্বৰ চাই আমি অনুমান কৰিব নোৱাৰোঁ বা আমি ক'ব নোৱাৰোঁ যে কোনে ভাল ফলাফল দেখুৱাইছে। ইয়াত আমি কি কৰিম এতিয়া আমি ইয়াক শতাংশৰ সহায় ল'ম। আমি প্ৰথম ছাত্ৰজনে কি পালে 50ৰ ভিতৰত আমি লিখিম 50ৰ ভিতৰত 41 পোৱা আমি এনেকৈ লিখিব পাৰোঁ। প্ৰথম ছাত্ৰজনে পোৱা নম্বৰ আমি ভগ্নাংশৰ সহায়ত প্ৰকাশ কৰিলোঁ 41 বাই 50 পঞ্চাশৰ ভিতৰত 41 পালে আৰু দ্বিতীয়জন ছাত্ৰই পোৱা নম্বৰ আমি যদি ভগ্নাংশত প্ৰকাশ কৰোঁ তেনেহ'লে হ'ব 22 বাই 25 25ৰ ভিতৰত 22 পালে। এতিয়া এই দুটা ভগ্নাংশক আমি ভগ্নাংশৰ হৰ আমি এশলৈ লৈ যাম। তুমি এশৰ লগত আমি তুলনা কৰিম দুইটা ভগ্নাংশ বা দুইটা মানক আমি এশৰ লগত তুলনা কৰিম যে ছাত্ৰ দুজনে এশৰ ভিতৰত কিমান পালে। তেনেহ'লে আমি কি কৰিব লাগিব যিহেতু প্ৰথম ছাত্ৰজনে 50ৰ ভিতৰত 50ৰ ভিতৰত 41 পালে আমি ইয়াৰ হৰ 100 বনাবলৈ চেষ্টা কৰিম আৰু যদি 100 বনাওঁ তেনেহ'লে আমি এই 50ৰ লগত 2 পূৰণ দিব লাগিব আৰু যিহেতু আমি হৰৰ লগত 2 পূৰণ দিলোঁ গতিকে লবৰ লগতো আমি 2 পূৰণ দিব লাগিব। গতিকে আমি পালোঁ 82 বাই 100 আমি 100 বনাই আছোঁ হৰ। ঠিক একেদৰে দ্বিতীয় ল'ৰাজনে পোৱা নম্বৰৰ হৰ আমি কি কৰিম বা মুঠ নম্বৰ আমি 100 বনাম। ইয়াত 25 যদি আমি 25 যদি আমি 100লৈ লৈ যাব লাগে বা 25ক যদি আমি 100 বনাব লাগে তেনেহ'লে আমি 25ক বা 25ক আমি 4ৰে পূৰণ দিব লাগিব। যিহেতু আমি তলত 4ৰে পূৰণ দিলোঁ গতিকে লবৰ লগতো আমি 4ৰে পূৰণ দিব লাগিব
আমি দিয়ার পিছত আমি পালো 88/100। তার মানে আমি প্রথম লড়াজনে তার মানে 50ৰ ভিতৰত 41 পোৱা লড়াজনে আচলতে 100ৰ ভিতৰত 82 পালে, আৰু 25ৰ ভিতৰত 22 পোৱা লড়াজনে আচলতে 100ৰ ভিতৰত 88 পালে। এতিয়া আমি সহজে তুলনা কৰিব পাৰোঁ যে কোনে ভাল ফল দেখুৱালে, কাৰণ দুয়োটাৰে হৰ একেই। গতিকে আমি সহজেই ক'ব পাৰোঁ যে দ্বিতীয় ল'ৰাজনে ভাল ফলাফল দেখুৱালে। গণিতৰ পৰীক্ষাত দ্বিতীয় ল'ৰাজনে, যিজন ল'ৰাই 25ৰ ভিতৰত 22 পাইছিল, সেই ল'ৰাজনে ভাল ফলাফল দেখুৱাইছে। গতিকে যিহেতু আমি এশৰ লগত তুলনা কৰিলোঁ, ইয়াক আমি আমি 82% আমি এনেদৰেও লিখিব পাৰোঁ। যিহেতু আমি এশৰ লগত তুলনা কৰিলোঁ, ইয়াক আমি 82% আৰু ইয়াক 88%। আমি শতাংশক এই চিহ্নেৰে বুজাওঁ। শতাংশ বুজাবলৈ আমি এই চিহ্ন ব্যৱহাৰ কৰোঁ, শতাংশ চিহ্ন হ'ল এয়া। আৰু এতিয়া আমি সহজে ক'ব পাৰোঁ যে প্ৰথম ল'ৰাজনৰ গণিতৰ নম্বৰৰ শতাংশ হ'ল বা পাৰ্চেণ্টেজ হ'ল, ইংৰাজীত পাৰ্চেণ্টেজ বুলি কোৱা হয়, পাৰ্চেণ্টেজ হ'ল 82, আৰু দ্বিতীয় ল'ৰাজনৰ গণিতৰ পাৰ্চেণ্টেজ হ'ল 88। গতিকে আমি শতাংশত পৰিৱৰ্তন কৰি বা শতাংশলৈ নি আমি সহজে তুলনা কৰিব পাৰোঁ। এতিয়া তোমালোকে সহজে ধৰিব পাৰিছা নিশ্চয়। এতিয়া আমি উদাহৰণ এটা কৰিবলৈ চেষ্টা কৰোঁ। আহা, ইয়াতে দিয়া আছে 3/4ক শতাংশত প্ৰকাশ কৰা। আমি এই ভগ্নাংশক 4/3ক শতাংশত নিব লাগে। এতিয়া আমি শতাংশলৈ কেতিয়া নিব পাৰোঁ, বা শতাংশ নিবলৈ হ'লে আমি কি কৰিব লাগিব? সদায় হৰ 100 বনাব লাগিব। আৰু শতাংশলৈ নিয়াৰ কেইবাটাও নিয়ম আছে, মই তোমালোকক দুটা নিয়ম শিকাই আছোঁ। প্ৰথম আমি থ্ৰী বাই ফ'ৰ প্ৰথম নিয়ম আমি কি কৰিব পাৰোঁ, আমি এই ভগ্নাংশৰ হৰটোক আমি 100 বনাব পাৰোঁ। আৰু 100 বনাবলৈ হ'লে আমি কি কৰিব লাগিব? 4ৰ লগত 25 পূৰণ দিব লাগিব, 25 পূৰণ দিব লাগিব। আৰু যিহেতু আমি হৰৰ লগত 25 পূৰণ দিলোঁ, কিয় দিলোঁ? কাৰণ 100 বনাবলৈ, 100 বনালেহে শতাংশত প্ৰকাশ হ'ব। আৰু ইয়াতো আমি কি কৰিলোঁ? 25ৰে পূৰণ দিলোঁ। গতিকে আমি পালোঁ, তলত হৰত পালোঁ 100 আৰু ওপৰত পালোঁ 75। যিহেতু আমি হৰ 100ত প্ৰকাশ কৰিলোঁ, গতিকে আমি লিখিব পাৰোঁ এইটো 75%। তোমালোকে ধৰিব পাৰিছা নিশ্চয় যে শতাংশত কেনেকৈ প্ৰকাশ কৰিব লাগে। শতাংশত প্ৰকাশ কৰা মানে হ'ল ভগ্নাংশ এটাৰ হৰ 100 বনোৱা। আৰু এটা নিয়ম আছে, আমি পোনে পোনে, বিকল্প নিয়ম এটা আছে, আমি পোনে পোনে 100% পূৰণ কৰিও আমি শতাংশলৈ নিব পাৰোঁ। যেনে ইয়াক আমি 100% পোনে পোনে 100% পূৰণ কৰি আমি ইয়াক শতাংশলৈ নিব পাৰোঁ। আমি যদি এইটো পূৰ সৰল কৰোঁ, তেনেহ'লে 85 পাম, 25 × 3 = 75। আমি এনেকৈও শতাংশলৈ নিব পাৰোঁ। এই দুয়োটা নিয়মৰ দ্বাৰা আমি ভগ্নাংশ এটা শতাংশলৈ দিব পাৰোঁ। ইয়াৰ পিছত আৰু এটা উদাহৰণ আছে, 6/5, 5/6 শতাংশলৈ নিয়া। এইটো যদি আমি কৰোঁ, মই এটা নিয়মেৰে কৰি দিম, তোমালোকে দ্বিতীয় নিয়মেৰে ঘৰত চেষ্টা কৰি চাবা। মই পূৰণৰ সহায়ত হৰ 100 বনাই শতাংশলৈ নিম। এতিয়া আমি ইয়াত চোৱা, হৰৰ 5 আছে, গতিকে 5ৰ পৰা যদি 100 পাবলৈ হ'লে আমি 5ৰ লগত 20 পূৰণ দিব লাগিব। আৰু যিহেতু
হৰৰ লগত বিস্ফোৰণ দিলোঁ, সেইকাৰণে লবটো আমি কি কৰিব লাগিব, বিস্ফোৰণ দিব লাগিব। আমি তলত পালোঁ 100 আৰু ওপৰত পালোঁ 120, গতিকে আমাৰ শতাংশ হ'ব 120%, 120%। গতিকে এনেকৈ আমি শতাংশলৈ নিব পাৰোঁ। আৰু এই অংকৰ দ্বিতীয় নিয়ম বা বিকল্প নিয়ম প্ৰয়োগ কৰি তোমালোকে ঘৰত কৰিবা। ইয়াৰ পিছত আমি আৰু কিছুমান সমাধান কৰিবলৈ চেষ্টা কৰোঁ, কিছুমান প্ৰশ্ন। তলৰ দশমিক ভগ্নাংশ কেইটা শতাংশত প্ৰকাশ কৰা। এইবাৰ প্ৰশ্ন দশমিকত দিয়া আছে, আমি সেই দশমিকৰ প্ৰশ্ন দশমিক ভগ্নাংশটো আমি শতাংশত নিব লাগে। কেনেকৈ কৰিম চোৱা। প্ৰথম দিয়া আছে দশমিক 7.5, দশমিক 7.5ক আমি শতাংশত নিব লাগে। আমি পোনে পোনে পূৰণ কৰিও শতাংশলৈ নিব পাৰোঁ। দশমিক 7.5 পূৰণ 100%, ইয়াক যদি আমি ভগ্নাংশলৈ নিওঁ, দশমিক 7.5ক যদি আমি ভগ্নাংশলৈ নিওঁ, তেনেহ'লে কি হ'ব, 75/100, 75/100, আৰু ইফালে 100 100 100 আমি কাটিব পাৰোঁ বা হৰণ কৰিব পাৰোঁ, গতিকে আমি পালোঁ 75%। গতিকে এনেকৈ আমি পোনে পোনে পূৰণ কৰি 100%ৰে পূৰণ কৰি আমি শতাংশলৈ নিব পাৰোঁ। দশমিক ভগ্নাংশ আমি শতাংশলৈ নিব পাৰোঁ। আৰু বাকী দুটা তোমালোকে ঘৰত চেষ্টা কৰিবা। আশা কৰোঁ নিশ্চয় তোমালোকে এইকেইটা বাকী তিনিটা তোমালোকে ঘৰত কৰিব পাৰিবা। দ্বিতীয়টো আছে, বি আছে 1.707, তৃতীয়টো আছে দশমিক 3, আৰু তাৰ পিছৰ আছে দশমিক 0.6। এইকেইটাক পোনে পোনে 100%ৰে পূৰণ কৰি তোমালোকে শতাংশলৈ নিব পাৰিবা। এইবাৰ আমি শতাংশ দশমিকত ভগ্নাংশলৈ পৰিৱৰ্তন, শতাংশক আমি দশমিক ভগ্নাংশলৈ বা দশমিকলৈ পৰিৱৰ্তন কৰিম। কেনেকৈ কৰিম চাওঁ আহা। দিয়া আছে প্ৰথম অংকটো চোৱা, দিয়া আছে 53%, 53%। ইয়াক আমি লিখিব পাৰোঁ 53/100, কাৰণ শতাংশ মানে হ'ল ডিভাইডেড বাই 100। এতিয়া আমি ইয়াক দশমিকলৈ নিব লাগে। আৰু আমি জানো, আমি আগৰ ক্লাছত পাই আহিছোঁ, যেতিয়া আমি 110 বা 1000 হৰণ কৰোঁ, তেতিয়া আমি পোনে পোনে হৰণফলটো মান লিখিব পাৰোঁ। কেনেকৈ, যদি 10ৰে হৰণ কৰোঁ, তেনেহ'লে আমি সোঁফালৰ পৰা বাওঁফাললৈ আমি এটা ঘৰৰ পিছত দশমিক বহাম। যদি 100ৰে হৰণ কৰোঁ, তেনেহ'লে সোঁফালৰ পৰা বাওঁফাললৈ আমি দুটা ঘৰ গণি আমি দশমিক বহাম, আৰু সেইটো হ'ব হৰণফলৰ মান। ইয়াত যিহেতু 100 আছে, তাৰমানে আমি সোঁফালৰ পৰা, তাৰমানে 3ৰ পৰা আৰম্ভ কৰি আমি বাওঁফাললৈ যাম, দুটা ঘৰৰ পিছত দশমিক বহাম, অৰ্থাৎ আমাৰ দশমিক বহিব 1ঘৰ 2ঘৰ। গতিকে আমাৰ দশমিক বহিব 5ৰ পিছত 1ঘৰ 2ঘৰ দশমিক। এয়া আমি দশমিকলৈ পৰিৱৰ্তন কৰিলোঁ। যদিহে হৰত 110, 1000 বা 10000 থাকে, আমি ঠিক তেনেকৈ ঘৰ গণি সোঁফালৰ পৰা বাওঁফালৰ আমি দশমিক বহালে পোনে পোনে আমি দশমিকৰ ভগ্নাংশলৈ বা দশমিকত আমি মান পাওঁ। এতিয়া তোমালোকে দ্বিতীয় অংকটো তোমালোকে চেষ্টা কৰিবা। মই তৃতীয়টো কৰিবলৈ চেষ্টা কৰি আছোঁ, তৃতীয়টো কৰি দিছোঁ। 2.45% ইয়াত আগৰ পৰাই দশমিক আছে, গতিকে এইটো যদি আমি ভগ্নাংশলৈ নিওঁ,
তেনেহলে 2.45 ডিভাইডেড বাই 100 এশ। শতাংশৰ পৰা আমি ভগ্নাংশলৈ নিলোঁ প্ৰথমে, হৰ এশ বনাই। এতিয়া আমি পোনে পোনে আগৰ দৰে দশমিকৰ ঘৰ গণি আমি শূন্যৰ পৰা, যিহেতু এশ আছে গতিকে দুটা ঘৰৰ পিছত আমি দশমিক বহাব পাৰোঁ, কিন্তু ইয়াত আগৰ পৰাই দশমিক আছে। তেনেহ'লে আমি ক'ৰ পৰা গণিম? এতিয়া পাছৰ পৰা গণিম নে ক'ৰ পৰা গণিম? এতিয়া আমি যিহেতু দশমিক য'ৰ পৰা আছে তাৰে পৰা আমি ঘৰটো গণা আৰম্ভ কৰিম, আমি পাছৰ পৰা নগণো। গতিকে আমাৰ এক ঘৰ হ'ব 2, আৰু দ্বিতীয় ঘৰ যিহেতু নাই, তেতিয়া আমি, যেতিয়া ঘৰ নাথাকে তেতিয়া আমি শূন্যৰ সহায় ল'ব লাগে। গতিকে আমি দ্বিতীয় ঘৰটো আমি শূন্যৰ সহায় ল'ম, আৰু দ্বিতীয় ঘৰৰ পিছত আমি দশমিকটো বহুৱাম। যিহেতু এশ, এশ যিহেতু দুটা শূন্য আছে, গতিকে সোঁফালৰ পৰা বাওঁফাললৈ আমি দুটা ঘৰ গণি দশমিক বহুৱাম। গতিকে আমাৰ উত্তৰ হ'ব 4, 5। গতিকে আমাৰ দশমিকত প্ৰকাশটো হ'ব 0.0245। এতিয়া তোমালোকে দ্বিতীয় অংক ঘৰত চেষ্টা কৰিবা। এতিয়া আমি শতাংশক অনুপাতলৈ পৰিৱৰ্তন কৰিম। শতাংশ যদি দিয়া থাকে আমি অনুপাতলৈ কেনেকৈ লৈ যাম? প্ৰথমে আমি ইয়াত কি কৰিম? প্ৰথমে আমি ভগ্নাংশলৈ আনিম, আৰু ভগ্নাংশক আমি লঘিষ্ঠ আকাৰলৈ আনিম, তাৰপিছত আমি অনুপাতত প্ৰকাশ কৰিম। প্ৰথম অংকটো কৰি আছো, প্ৰথমটো দিয়া আছে 12%, 12%। প্ৰথমে আমি কি কৰিম? শতাংশক আমি প্ৰথমে ভগ্নাংশলৈ পৰিৱৰ্তন কৰিম। 100, 12% ইকুৱেলছ টু 12/100। এতিয়া আমি ইয়াক লঘিষ্ঠ আকাৰলৈ নিম। লঘিষ্ঠ আকাৰলৈ নিবলৈ হ'লে আমি হৰ আৰু লব দুয়োটাকে সাধাৰণ উৎপাদকেৰে হৰণ কৰিব লাগিব। এই দুয়োটাৰ সাধাৰণ উৎপাদক আমি জানো, দুয়োটাৰ সাধাৰণ উৎপাদক 2, গতিকে আমি 2ৰে যদি হৰণ কৰোঁ আমি এনেকৈ কাটি দেখুৱাব পাৰোঁ, 2 × 6 × 12, 50 × 2 = 100। আমি 2ৰে হৰণ কৰিলোঁ, তাৰপিছত দেখিলোঁ আৰু আমি হৰণ কৰিব পাৰোঁ দুয়োটাৰে 6, এই 6 আৰু 50ৰ আকৌ সাধাৰণ উৎপাদক 2, তাৰ মানে আমি 2ৰে আকৌ হৰণ কৰিব পাৰোঁ, 2 × 3 = 6, 2ৰে যদি 50 হৰণ কৰোঁ 25 বাৰ যাব। এতিয়া আমি দেখিলোঁ যে 3 আৰু 25ৰ সাধাৰণ উৎপাদক নাই, 1ৰ বাহিৰে সাধাৰণ উৎপাদক নাই, গতিকে আমাৰ এইটোৱে হ'ব 3/25 হ'ব ইয়াৰ লঘিষ্ঠ ৰূপ। এই ভগ্নাংশৰ 100/12ৰ লঘিষ্ঠ ৰূপ হ'ব 3/25। এতিয়া ইয়াক যদি আমি এতিয়া অনুপাতত যদি লিখোঁ তেনেহ'লে হ'ব 3:25। গতিকে আমি শতাংশক আমি কি কৰিলোঁ? অনুপাতলৈ পৰিৱৰ্তন কৰিলোঁ। আমি প্ৰথমে ভগ্নাংশলৈ নিলোঁ, তাৰপিছত লঘিষ্ঠ আকাৰলৈ নিলোঁ, তাৰপিছত আমি যিটো ভগ্নাংশ পালোঁ সেই ভগ্নাংশৰ সহায়ত আমি অনুপাতত প্ৰকাশ কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় বুজি পাইছা শতাংশ দিয়া থাকিলে আমি কেনেকৈ অনুপাতত নিব লাগে। প্ৰথমে আমি ভগ্নাংশলৈ পৰিৱৰ্তন কৰিম, তাৰপিছত লঘিষ্ঠ আকাৰলৈ নিম, তাৰপিছত আমি অনুপাতটো লিখিম। এতিয়া তোমালোকে নিশ্চয় দ্বিতীয় আৰু তৃতীয় কৰিব পাৰিবা, ঘৰত চেষ্টা কৰিবা তোমালোকে। এতিয়া আমি ইয়াৰ পিছৰ অংশলৈ যাওঁ, তলৰ শতাংশৰ মানবোৰ ভগ্নাংশত প্ৰকাশ কৰোঁ। এইবাৰ আকৌ কি কৰিব দিছে? শতাংশ ভগ্নাংশলৈ নিব দিছে। আমি ইয়াৰ আগতে ইতিমধ্যে ভগ্নাংশলৈ নিছোঁ, একেই হয়। ভগ্নাংশলৈ নিয়া মানে আমি ভগ্নাংশলৈ নি লঘিষ্ঠ আকাৰত ৰাখিব লাগে, সেইটোৱে হ'ল ভগ্নাংশলৈ পৰিৱৰ্তন কৰা। এটা মই কৰি দিছোঁ, ফৰ্টি টু পাৰ্চেণ্ট মানে হ'ল 42/100, আমি ইতিমধ্যে পাই আহিছোঁ। এতিয়া ইয়াক আমি কি কৰিম? হৰণ কৰিম উভয় পক্ষক, তাৰমানে
হৰ আৰু লব দুয়োটাকে আমি সাধাৰণ উৎপাদকেৰে হৰণ কৰিম। এতিয়া আমি প্ৰথমে দুয়েৰে হৰণ কৰি চাওঁ। দুয়েৰে যদি হৰণ কৰোঁ, দুই দুগুণ চাৰি, দুই গুণ দুই, ওপৰত হ'ব 21, তলত হ'ব 50, 50। এতিয়া আমি দেখিছোঁ যে এই দুটা আকৌ দুইটাক সাধাৰণ উৎপাদক নাই, তাৰমানে আমি একে সংখ্যাৰে হৰণ কৰিব নোৱাৰোঁ। অৰ্থাৎ এই ভগ্নাংশৰ 100/42ৰ লঘিষ্ঠ ৰূপ হ'ল 21/50। আমি লিখিম 21/50 আৰু এইটোৱে হ'ল ইয়াৰ ভগ্নাংশ ৰূপ। গতিকে তোমালোকে 2 নম্বৰ বা বি 125% সহজে তোমালোকে ভগ্নাংশলৈ নিব পাৰিবা বুলি মই আশা ৰাখিলোঁ। এতিয়া আমি ইয়াৰ পিছৰ অংশলৈ যাওঁ। এতিয়া আমি এটা শতাংশৰ লগত জড়িত এটা অংক কৰি চাওঁ। ইয়াত দিয়া আছে চোৱা, মান নিৰ্ণয় কৰা 500 টকাৰ 15%, 500 টকাৰ 15%। এই অংকটো আমি সমাধান কৰি চাওঁ আহা। ৫০০ টকাৰ 15% আমি কেনেকে উলিয়াম? 500 পূৰণ, ইয়াত আমি পূৰণ চিন দিব লাগে, পূৰণ কৰিব লাগে, আৰু 15% মানে আমি জানো 15/100। এতিয়া আমি আগৰ দৰে হৰণ কৰিব পাৰোঁ, শূন্য আমি এনেকে কাটি দিব পাৰোঁ, বা হৰণ কৰিলোঁ, আচলতে 100ৰে হৰণ কৰিলোঁ, 100ৰে হৰণ কৰিলে এইটো 5 হ'ব আৰু এইটো 1 হ'ব। তেতিয়া আমি পালোঁ 5 পূৰণ 15। ইয়াত আমি বাহিৰত টকা বুলি লিখিব লাগিব। আমি পালোঁ 5 পূৰণ 15, 15×5=75 টকা। তাৰমানে আমি পালোঁ 500 টকাৰ 15% কিমান হ'ব? 75 টকা হ'ব। কেনেকৈ পালোঁ আমি? আমি পূৰণ কৰিলোঁ আৰু এই শতাংশক আমি ভগ্নাংশত নি আমি পূৰণ কৰিলোঁ। পূৰণ কৰাৰ পিছত সৰল কৰিলোঁ, সৰল কৰাৰ পিছত আমি পালোঁ 75। গতিকে 500 টকাৰ 15% হ'ব 75 টকা। এতিয়া আমি আন এটা অংক আছে, তোমালোকে ঘৰত নিজে চেষ্টা কৰিবা, পাৰিবা। 1% আছে, পাৰ্চেণ্টক তোমালোকে কি কৰিবা, প্ৰথম আছে ৱা 1, 2, 3, 4ৰ 1%, ইয়াক তোমালোকে 1%ক ভগ্নাংশলৈ নিবা, আগৰ দৰে পূৰণ কৰিবা। তাৰ পিছৰ অংকটো আছে 1 ঘণ্টাৰ 25%, 1 ঘণ্টাৰ 25%, কিন্তু দিয়া আছে মিনিটত উলিয়াব দিছে। গতিকে 1 ঘণ্টাত তোমালোকে প্ৰথমে কি কৰিবা, 60 মিনিট কৰি ল'বা। 60 মিনিটক 60 মিনিটৰ 25% তোমালোকে উলিয়াবা আগৰ দৰে। আশা ৰাখিছোঁ তোমালোকে মই যিখিনি পঢ়াইছোঁ তোমালোকে নিশ্চয় বুজি পাইছা, আৰু ইয়াৰ বাকী অংশ আমি অহা শুক্ৰবাৰে অহা শ্ৰেণীত আমি আলোচনা কৰিম। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।